মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে মোৰ এই বিশেষ অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ আজি মই তোমালোকৰ মাজত পুনৰ উপস্থিত হৈছোঁ সপ্তম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ ইতিপূৰ্বে আলোচনা কৰা এটি পাঠৰ সৈতে পাঠটি হ'ল আহৰ পৰা কাপোৰলৈ তোমালোকে প্ৰত্যেকেই সপ্তম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ এই পাঠটি উলিয়াই লোৱা আৰু মনোযোগেৰে শুনি যোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি যোৱাটি ক্লাছত আলোচনা কৰিছিলোঁ যে ভেড়া ছাগলী বা অইন প্ৰাণীসমূহৰ নোমৰ আহৰ পৰা কেনেধৰণে গুণ উৎপাদন কৰা হয় বা যি দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে ভেড়া ছাগলীৰ নোমৰ আহৰ পৰা যি ঊণ উৎপাদন কৰা হয় এই প্ৰক্ৰিয়াসমূহৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিছিলোঁ গতিকে তোমালোকৰ নিশ্চয় মনত আছে যোৱাটি ক্লাছৰ লিংক এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে তোমালোকে এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনৰ লিংকত গৈ তোমালোকে যোৱা ক্লাছটি চাব পাৰিবা আজি আমি আলোচনা কৰিম এই পাত্ৰটিৰ শেষাংশ পাটপলুৰ জীৱনচক্ৰ পাটপলুৰ জীৱনচক্ৰ সম্পৰ্কে আমি আজি কিছু কথা আলোচনা কৰিম তোমালোকে মনোযোগেৰে শুনি যোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ছবিখনলৈ তোমালোকে মন কৰা এয়া হৈছে একৰ পৰা ছয়লৈ পাত চকৰিৰ জীৱনচক্ৰৰ এইখন এখন ছবি মাইকী চকৰিয়ে কণী পাৰে আৰু তাৰ পৰা ওলোৱা পোৱালিবোৰক পাটপলু বা কেটাৰপিল্লাৰ বুলি কোৱা হয় লাহে লাহে ডাঙৰ হোৱাৰ পিছত এই পলুবোৰ সিহঁতৰ জীৱনচক্ৰৰ পিছৰ স্তৰত উপনীত হয় এই স্তৰটোক লেটা বা পিউপা বোলে ইহঁতে প্ৰথমতে নিজৰ চাৰিওফালে এখন জাল গাঁঠি লয় তাৰপিছত মূৰটো ইফালে সিফালে ইংৰাজী সংখ্যা আঠৰ দৰে ইংৰাজী সংখ্যা এইটৰ আকৃতিৰ দৰে লৰাই থাকে এই লৰচৰ কৰা সময়খিনিত পাটপলুৱে কিছুমান প্ৰটিনৰ আঁহ নিঃসৰণ কৰে এইবোৰ বায়ুৰ সংস্পৰ্শত টান হৈ পাতৰ আহলৈ পৰিৱৰ্তিত হয় পাটপলুৱে সোনকালে নিজকে পাতৰ আহেৰে সম্পূৰ্ণভাৱে আৱৰি পেলায় আৰু পিউপালৈ পৰিৱৰ্তিত হয় এই আৱৰণক লেটাগুটি বোলা হয় পিউপাৰ পৰা চকৰিলৈ বিকাশৰ প্ৰক্ৰিয়াটো লেটাৰ ভিতৰত চলি থাকে পাতৰ আঁহবোৰ পাতৰ কাপোৰ ববলৈ ব্যৱহাৰ কৰা হয় এয়া হ'ল আমাৰ প্ৰাণীৰ পৰা পোৱা এটি আঁহ এয়া আমি পাতৰ পৰা পাতপলুৰ পৰা আমি এই আঁহ আমি পাওঁ আৰু ইয়াৰ পৰা সূতা তৈয়াৰ কৰা হয় আঁহৰ পৰা আৰু তাৰ পৰা আমি কাপোৰ প্ৰস্তুত কৰোঁ বা কাপোৰ উৎপাদন কৰোঁ এতিয়া এই চকৰিৰ লেটাৰ পৰাই পাতৰ সূতা আহৰণ কৰা হয় যে বেলেগ বেলেগ ধৰণৰ পাত চকৰি আছে আৰু এইবোৰৰ পৰা উৎপাদন কৰা সূতাবোৰো মসৃণতা বেলেগ বেলেগ হয় টচ মুগা কেঁচাপাত আদি বিভিন্ন ৰেচম সূতা বেলেগ বেলেগ ধৰণৰ চকৰিৰ লেটাৰ পৰা উলিওৱা হয় নুনি গছৰ পাত চকৰিৰ হৈছে সাধাৰণতে পোৱা পাত চকৰি এই চকৰিৰ লেটাৰ পৰা পোৱা পাতৰ আঁহ কোমল উজ্জ্বল আৰু নমনীয় গুণ সম্পন্ন আৰু এইবোৰ ধুনীয়াকৈ ৰং কৰিব পাৰি ৰেচম শিল্প বা পাটপলুৰ পালন ভাৰতৰ এটা বহু পুৰণি বৃত্তি বাণিজ্যিক ভিত্তিত ভাৰতে যথেষ্ট পাত উৎপাদন কৰে এয়া তোমালোকে গম পালা যে পাটপলুৰ যি জীৱনচক্ৰ এই জীৱনচক্ৰ তোমালোকে নিশ্চয় গম পালা এতিয়া আমি আলোচনা কৰিম যে লেটাৰ পৰা পাতলৈ যে লেটাৰ পৰা পাতলৈ এই সম্পৰ্কে আমি আলোচনা কৰিম তোমালোকে মনোযোগেৰে শুনি যোৱা যে পাত উৎপাদনৰ কাৰণে চকৰি পালন কৰা হয় আৰু লেটাগুটিবোৰ পাত সূতাৰ কাৰণে সংগ্ৰহ কৰা হয় এতিয়া পাটপলুৰ পালন আমি কেনেধৰণে পাটপলু পালন কৰা হয় এই বিষয়ে বা এই সম্পৰ্কে আমি কিছু আলোচনা কৰোঁ আহাচোন বাৰু এজনী মাইকী পাটপলুৰ চকৰিয়ে একে সময়তে শতাধিক কণী পাৰে
এই কণীবোৰ সাধাৰণতে কাপোৰ বা কাগজত কাগজৰ পাতিত সংৰক্ষণ কৰা হয় আৰু পলু পোহা খেতিয়কক এইবোৰ বিক্ৰী কৰা হয় খেতিয়কে কণীবোৰ স্বাস্থ্যসন্মতভাৱে প্ৰয়োজনীয় উষ্ণতা আৰু আৰ্দ্ৰতাত ৰাখে কণী ফুটি পোৱালি ওলাবলৈ কণীবোৰ অনুকূল উষ্ণতাত ৰখা হয় যেতিয়া নুনি গছত সতেজ পাত থাকে তেতিয়া এই কামখিনি কৰা হয় এতিয়া তোমালোকে নিশ্চয় গম পালা যে কেনেধৰণে এইবিলাক সংৰক্ষণ কৰা হয় কেটাৰপিল্লাৰ বা পাত পলু বুলি কোৱা হয় এইবিলাকক এই পলু পোৱালিবোৰে দিনে ৰাতিয়ে পাত ভক্ষণ কৰি এটা বৃহৎ আকাৰলৈ পৰিণত হয় পাত পলুৰ পোৱালিবোৰ পৰিষ্কাৰ বাঁহৰ ডলাত নুনি গছৰ পাতৰ সৈতে একেলগে ৰখা হয় 20ৰ পৰা 30 দিন পিছত পাত পলুবোৰ বা পলুবোৰ খাবলৈ বন্ধ কৰে আৰু বাঁহৰ ডলাখনৰ সাজবোৰত লেটাগুটি তৈয়াৰ কৰে এই লেটাবোৰ লাগি থাকিবলৈ সৰু বেঁকা বাঁহ কিছুমান দিয়া হয় এই পলুবোৰে লেটা বনায় যাৰ ভিতৰৰ অংশত পাত চকৰি বৃদ্ধি ঘটে এতিয়া পাত আহৰণৰ যিটো প্ৰণালী এই প্ৰণালী সম্পৰ্কে আমি কিছু আলোচনা কৰিম তোমালোকে মনোযোগেৰে শুনি যোৱা যে পাত সূতা আহৰণৰ কাৰণে একদম লেটাগুটি লোৱা হয় লেটাগুটিবোৰ অলপ সময় ৰ'দত ৰখা হয় বা সিজোৱা হয় বা ভাপত দিয়া হয় এনে কৰিলে পাতৰ সূতাবোৰ পৃথক হৈ পৰে লেটাৰ পৰা সূতা উলিওৱা প্ৰণালীটো মহুৰা ফুৰা বুলি কোৱা হয় অৰ্থাৎ লেটাৰ পৰা যি সূতা উলিওৱা প্ৰণালী বা প্ৰক্ৰিয়া এইটোক মহুৰা ফুৰা বুলি কোৱা হয় যে এটা বিশেষ ধৰণৰ যন্ত্ৰত মহুৰা ফুৰা হয় এই কাৰ্যত লেটাগুটিৰ পৰা আঁহ বা সূতাখিনি খোল খাই যায় এই আঁহবোৰ পিছত সূতালৈ পৰিণত কৰা হয় আৰু এইবোৰেই হৈছে শিপিনীয়ে কাপোৰলৈ বোৱা পাত সূতা অৰ্থাৎ এই বিষয়ে আমি যথেষ্টখিনি কথা গম পালোঁ বিতংভাৱে আমি আলোচনা কৰিলোঁ পাত পলুৰ জীৱন চক্ৰ সম্পৰ্কে আমি কিছু কথা গম পালোঁ বা লেটাৰ পৰা পাতলৈ কেনেধৰণে পৰিৱৰ্তিত হয় বা পৰিৱৰ্তন কৰা হয় এই বিষয়েও কিছু তোমালোকে গম পালা বা আমি আলোচনা কৰিলোঁ তোমালোকৰ ঘৰৰ ওচৰত যদি এনেকুৱা পাত পলুৰ উৎপাদন কৰা যদি কোনো ব্যক্তি আছে তোমালোকে তালৈ গৈ তোমালোকে এই সমস্ত প্ৰক্ৰিয়াটো তাত গৈ তোমালোকে চাব পাৰিবা তোমালোকৰ যদি ঘৰৰ ওচৰত তেনেকুৱা ব্যক্তিয়ে যদি পাত পলু পোহা তেনেকুৱা ধৰণৰ ব্যক্তি যদি আছে তোমালোকে নিশ্চয় গৈ তাৰ পৰা যথেষ্ট জ্ঞান লাভ কৰিব পাৰিবা গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই পাত্ৰিত যথেষ্টখিনি কথা আলোচনা কৰিলোঁ পাত পলুৰ জীৱন চক্ৰ সম্পৰ্কে তোমালোকে মই ভাবোঁ নিশ্চয় উপকৃত হৈছা এই ক্লাছটিৰ পৰা সৰ্বশেষত তোমালোক আটাইৰে মংগল কামনা কৰি মোৰ এই অনলাইন ক্লাছটি ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ।